সুন্দৰৰ মানুহখিনি গোটেই আহক, ইয়াতে ভাল এটা হেৰি পাব, ফেচিলিটিও ভালেই দেখিছোঁ মই জিমটো। গতিকে নতুন জিম, মডাৰ্ণ মেচিনবিলাকো মডাৰ্ণ আছে, গোটেই ফেচিলিটিছখিনি ভাল আছে, আহক সকলোৱে আহক। আমাৰ ৰাউণ্ডটো অপেনিং হ'ব একদম আহিছে। তরালি ফুরা এটি মন উন্মাদ হইয়া পাহ বিচরণ ঝুপি ঝুপি তরালি ফুরা এটি মন উন্মাদ হইয়া পাহ বিচরণ গানরে গুঞ্জন আলোড়ন বুকুরতে বাজি থকা জীবন ক্ষুদরে মই ৰ ফিটনেছৰ সকলো কৰ্মকৰ্তালৈ ধন্যবাদ জনাইছোঁ, লগতে ইয়াত উপস্থিত হোৱা সকলো শুভাকাংক্ষীকে ধন্যবাদ জনাইছোঁ, আৰু লগতে মোৰ বন্ধু অনন্ত হালৈ। আচলতে তেখেতে মোক ফোন কৰি ক'লে যে মোৰ ভাইটি এটা জিম অপেন কৰিব, গতিকে মই পঢ়ি ভালেই পাইছোঁ, আহি ভালেই পাইছোঁ, যিহেতুকে মই এটা ফিটনেছৰ লগত জড়িত। আমাৰ ইয়াত নলবাৰীত মই জানো ইয়াতে আগতে আচলতে মোৰ মেমৰি স্মৃতি আছে, ইয়াত মই ফাৰ্ষ্ট যেতিয়া মই মিষ্টাৰ আছাম হৈছিলোঁ আচলতে নলবাৰীতে হৈছিলোঁ, নলবাৰী নাট্য মন্দিৰত মানে আমাৰ অল আছাম লেভেলৰ কম্পিটিশ্যন আছিল, মই তাতে চেম্পিয়ন অফ দ্য চেম্পিয়ন পাইছিলোঁ। গতিকে মই নলবাৰী বুলি কোৱাই এইটো মই ভালেই পাইছোঁ যে ইয়াত মই আজি নতুন এটা জিম এটা অপেন কৰিব পাৰিছোঁ। এইখিনি মোক সৌভাগ্য মোৰ বন্ধু অনন্ত হালৈ দিলে, তালৈ ধন্যবাদ জনাইছোঁ। আজিকালি এনেকুৱা হৈছে বেমাৰ বেমাৰ বেমাৰ, আৰু ল'ৰাবিলাকৰ যিবিলাক মানে কি চিখৰ খায় ড্ৰাগছ খায় এনেকুৱা বহুত ডাইভাৰ্ট হয়, গতিকে সেই ল'ৰাখিনি এবাৰ জিমত যেতিয়া সোমাব সি মানে সেইবিলাক চব বাদ দিব লাগিব, মানে সি এবাৰ জিমটো বডি এবাৰ বনোৱাৰ পিছত সি আৰু কোনোদিন চিখৰ নাখায়, বডোৰ ওচৰত নাযায় বা ছোৱালী এনেকুৱা হেৰিত নাযায়, গতিকে বহুত নিজকে কণ্ট্ৰল যে জিমত আহি এক ঘণ্টা বা আধা ঘণ্টা যদি ৱৰ্ক আউট কৰে মানে এজ হিচাপত আমাৰ ৱৰ্ক দিয়া হয়, গতিকে সেইখিনি এক ঘণ্টা কৰিলে সিহঁতৰ বেলেঞ্চত আহি যায়। আমি মই নিজে এটা এই আমাৰ বামুণি গাঁও বুলি কয় তাতে অল আছাম লেভেলত মানে এটা এৱাৰনেছ টাইপৰকৈ মানে বডি বিল্ডিং কম্পিটিশ্যন কৰোঁ, ফিটনেছৰ কম্পিটিশ্যন কৰোঁ আৰু ছোৱালীৰো কৰোঁ। ইয়াতে মই জিম এটা হোৱা বুলি কয় মোৰ বহুত ভাল লাগিছে, ইয়াতো চিটি হিচাপত এইখিনি প্ৰপাৰ প্লেচে হৈছে, আৰু ইউনিসেক্স বুলি ক'লে আজিকালি ছোৱালীখিনিয়ে বহুত এডভান্স, আৰু মাইকীখিনি মাইকী মানে ওমেনছখিনিও আজিকালি বেছিকৈ ঘৰত কাম চাম নাথাকে, গতিকে সিহঁতে ফেটখিনি কমাবৰ কাৰণে এটলিষ্ট যাতে বেমাৰ নহয়, যাতে বেমাৰ নহয় বেমাৰটো কমোৱাৰ কাৰণে মানে জিমত আহে। সুন্দৰৰ মানুহখিনি গোটেই আহক, ইয়াতে ভাল এটা হেৰি পাব, ফেচিলিটিও ভালেই দেখিছোঁ মই জিমটো, গতিকে নতুন জিম মডাৰ্ণ মেচিনবিলাকো মডাৰ্ণ আছে, গোটেই ফেচিলিটিছখিনি ভাল আছে, আহক সকলোৱে আহক, এক্সাৰচাইজ কৰক, জীৱন অনাৰো উন্নতি হওক, মানে এটা ফিটনেছৰ এটা এটা পৰিৱেশ সৃষ্টি হওক, এইখিনি কৈ মই মোৰ চমু বক্তব্য সামৰি মাৰিছোঁ। ধন্যবাদ ৰাখিছোঁ। আমি উপস্থিত আছে সন্মানীয় বিজয় তালুকদাৰ দেৱ, তেখেতক আমাৰ সন্মুখলৈ আহিব লাগে, বিজয় তালুকদাৰ দেৱ তেখেতক এখন ফুলাম গামোচাৰে আমাৰ কৰ্মকৰ্তাসকলক দিয়াৰ বাবে মই আহ্বান ৰাখিছোঁ। ধন্যবাদ। পোনপ্ৰথমে মই আজি এই নলবাৰীত এই মহান অনুষ্ঠানটিত উপস্থিত থকা সমূহ ৰাইজকে শ্ৰদ্ধা মৰম শুভেচ্ছা আৰু নমস্কাৰ জ্ঞাপন কৰিছোঁ।
আমি সকলোৱে জানো আৰু লগতে মই এটো আপোনাৰ সত্তৰে অভিনন্দন জ্ঞাপন কৰিছো আমি সকলোৱে জানো স্বাস্থ্যই পৰম ধৰ্ম দেহা থাকিলে দেহা সকলোৱে জানে হেলথ ইজ ৱেলথ সো এটি সুন্দৰ দেহা থাকিলে এটি সুন্দৰ মনৰ অধিকাৰী হ'ব পাৰে আৰু এটি সুন্দৰ দেহা আৰু এটি সুন্দৰ মন থাকিলে এখনি সুস্থ সবল সমাজ গঢ়ি তুলিব পাৰি গতিকে ৰ ফিটনেছ ইউনিসেক্স জিমটো আজিৰ এই ঠাইখিনি স্থাপন কৰি এখনি সুন্দৰ সমাজ গঢ়াৰ যি পৰিকল্পনা ৰচিছে তাৰ বাবে আমি অভি জিম পইণ্টৰ তৰফৰ পৰা তেওঁক বহুত বহুত অভিনন্দন জ্ঞাপন কৰিছোঁ আমাৰ গ্ৰামাঞ্চলৰ মানুহখিনিৰ মাজত সাধাৰণতে এটি কনচেপ্ট থাকে যে জিম বুলি ক'লে এটা বয়সত কি হয় এই বয়সত জিমত গৈ কি হ'ব আফটাৰ 30 ইয়াৰ্ছ সকলোৰে এটা কনচেপ্ট থাকে সকলোৱে ভাবে মানে জিমত অকল বডি বিল্ডিং কৰাৰ কাৰণে আহে বডিটো বনাবৰ কাৰণে আহে একচুৱেলি কথাটো তেনেকুৱা নহয় নিজকে ফিট ৰাখিবলৈ বিভিন্ন বেমাৰ আজাৰৰ পৰা মুক্ত ৰাখিবলৈ জিমত অহাটো সকলোৰে প্ৰয়োজন কিয়নো আজিকালি আমি যিবোৰ খাদ্য খাই আছোঁ সেই সকলোবোৰ খাদ্য কি খাই আছোঁ আমি সকলোৱে জানো 99% ভেজাল গতিকে সেই টক্সিনসমূহ বাহিৰ কৰিবলৈ আমি জিমত অহাটো নিতান্ত প্ৰয়োজন এখনি সুস্থ সবল সমাজ গঢ়ি তুলিব বুলি আহ্বান জনাইছোঁ আৰু লগতে এটি বিশেষ অনুৰোধ আমি অহা 30 ডিচেম্বৰ তাৰিখে মামনি গাঁৱত সকলো অসম ভিত্তিক এখনি দেহশ্ৰী প্ৰতিযোগিতাৰ লগতে মহিলাৰ ফিটনেছ কম্পিটিশ্যন আয়োজন কৰিছোঁ তো তালৈ আটাইকে স্বাগতম তথা নিমন্ত্ৰণ থাকিল আৰু বৰ বিশেষ নকৈ মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ মোৰ লগত আহিছে মোৰ ভাইটি সুজিত বড়ো তেখেতে অলপ কিছু আপাৰ আপোনালোকক বডিৰ কনচেপ্টটো দেখাব তেখেতে ফাৰ্ষ্ট আপাৰ বডিটো জেগা আছে ছাৰ আপোনালোকে অলপ চাপৰ দিব ফাৰ্ষ্ট গৈও
أنا أقول لك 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 أنا أ